সাবস্ক্রাইব কৰক আসাম টেকটক চ্যানেলক আৰু বেল আইকনটো দবাওক লেটেস্ট ইনফৰমেটিভ ভিডিও সকলোকে আগত চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আৰিফ আৰু আপোনালোকক স্বাগতম জনাইছোঁ আসাম টেকটকছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত মই আপোনালোকক জনাম আপোনালোকে আপোনালোকৰ মাটিৰ ৰেকৰ্ড অনলাইন যোগে কেনেকৈ ডাউনলোড কৰিব পাৰিব, আপুনি চাব পাৰিব আপোনাৰ মাটিৰ ৰেকৰ্ডত কাৰ কাৰ নাম আছে, আপোনালোকে পাট্টাদাৰৰ নাম, মাটিৰ ডাক নম্বৰ অনলাইন যোগে চেক কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, পূৰ্বতেও মই ইয়াৰ বিষয়ে চেনেলত ভিডিঅ' আপলোড কৰিছিলোঁ, কিন্তু এতিয়া নতুন আপডেট আহিছে। পূৰ্বতে আপুনি অসমৰ সকলোবোৰ জিলাৰ মাটিৰ ৰেকৰ্ডছ অনলাইন যোগে চাব পৰা নাছিল, যিহেতু অসমৰ সকলোবোৰ জিলাৰ ৰেকৰ্ডছ এভেইলেবল নাছিল অনলাইনত। এতিয়া এটা নতুন আপডেট আহিছে, এতিয়া অসমৰ সকলোবোৰ জিলাৰে আপুনি মাটিৰ ৰেকৰ্ডছ অনলাইন যোগে আপোনাৰ মোবাইলতে চাব পাৰিব। অসমৰ যিবোৰ নতুন জিলা গঠিত হ'ল সেইসমূহ জিলাৰো আপোনালোকে মাটিৰ ৰেকৰ্ড চাব পাৰিব। আৰু আপুনি কেনেকৈ চাব আজি ভিডিঅ'টো মই আপোনাক জনাই আছোঁ, কিন্তু বন্ধুসকল, আজি ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে মই আপোনালোকক এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ, যদি আপোনালোকে আসাম টেকটক চেনেললৈ প্ৰথমবাৰলৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ মই এই চেনেলত আপোনালোকৰ বাবে ইনফৰ্মেটিভ ভিডিঅ'জ আৰু গুৰুত্বপূৰ্ণ খবৰ লৈ আহি থাকোঁ। আৰু বন্ধুসকল, ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইকো কৰিব নাপাহৰিব। তেন্তে আহক বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, প্ৰথমে আপুনি আপোনাৰ মোবাইলৰ ক্ৰম ব্ৰাউজাৰটো খুলি ল'ব। ক্ৰম ব্ৰাউজাৰ খোলাৰ পাছত আপুনি গুগলৰ চাৰ্চ বাৰত আপুনি টাইপ কৰি দিব revenueassam.nic.in, মই ইয়াত লিখি দিওঁ। আৰু এই ৱেবছাইটৰ লিংক মই এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো দি দিম, তাত ক্লিক কৰি আপোনালোকে সেই ৱেবছাইটলৈ অতি সহজে যাব পাৰিব। মই ইয়াত লিখি দিওঁ revenueassam.nic.in, মই ইয়াত লিখি দিওঁ। এই দেখা পাইছে ফ্ৰেণ্ডছ, পূৰ্বতে মই যিহেতু চাৰ্চ কৰিছিলোঁ revenueassam.nic.in, ইয়াত অট'মেটিক ছাজেষ্ট হৈ গ'ল। এতিয়া মই চাৰ্চ কৰি দিম। চাৰ্চ কৰাৰ পাছত প্ৰথমতে যোনটো লিংক আপোনালোকে দেখা পাইছে revenueassam.nic.in, ইয়াতে মই ক্লিক কৰিম। আৰু এই ৱেবছাইটৰ লিংক আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো পাই যাব, মই ইয়াত ক্লিক কৰি দিওঁ। ক্লিক কৰাৰ পাছত revenueassam.nic.inৰ অফিচিয়েল ৱেবছাইটটো এই ধৰণে খোল খাব আপোনাৰ সন্মুখত। ইয়াত আপুনি কেইবাটাও অপশ্যন দেখা পাইছে, মই আপোনাক স্ক্ৰল ডাউন কৰি দেখুৱাই দিছোঁ। ইয়াত দেখা পাইছে এই ধৰণৰ পেজ আপুনি খোল খাব যেতিয়া revenueassam.nic.inৰ অফিচিয়েল ৱেবছাইটলৈ আহিব। ইয়াত আপোনালোকে ইয়াত দেখা পাইছে ক্লিক অন দি ইমেজ টু চি ফলোয়িং, ইয়াত দেখা পাইছে ইয়াত চাৰিটা অপশ্যন দেখা পাইছে, জামাবন্দী, প্ৰমাণপত্ৰ, দলিল, ভূ নক্সা, ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ। আৰু আজিৰ ভিডিঅ'ত মই আপোনালোক দেখুৱাম আপোনালোকৰ মাটিৰ ৰেকৰ্ড আপোনালোকে অনলাইন যোগে কেনেকৈ চাব। চাবলৈ হ'লে ইয়াত দেখা পাইছে জামাবন্দী, ইয়াত আপুনি ক্লিক কৰিব লাগিব। আজি মই আপোনালোক মাটিৰ ৰেকৰ্ড দেখুৱাম আৰু মই পৰৱৰ্তী ভিডিঅ'সমূহত আপোনালোকৰ প্ৰমাণপত্ৰসমূহ আপোনালোকে অনলাইন যোগে কেনেকৈ চাব পাৰিব, প্ৰমাণপত্ৰসমূহ আপোনালোক দেখুৱাম। তাৰপিছত আপুনি মাটিৰ দলিল, ভূ নক্সা, আপোনালোকৰ ভূ নক্সা কেনেকৈ অনলাইন যোগে আপুনি চাব পাৰিব, ডাউনলোড কৰিব পাৰিব, মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাম। আজিৰ ভিডিঅ'ত মই আপোনালোকক আপোনালোকৰ যি মাটিৰ ৰেকৰ্ড হয় জামাবন্দীখন আপোনালোকে অনলাইন যোগে কেনেকৈ চাব পাৰিব আৰু কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে জনাম। সেইবাবে মই জামাবন্দী ইয়াত মই ক্লিক কৰি দিম। ক্লিক কৰাৰ পিছত ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ, পূৰ্বতে অসমৰ সকলোবোৰ জিলা এই ৱেবছাইটত আপডেট হোৱা নাছিল। দেখা পাইছে সকলোবোৰ জিলা এভেইলেবল নাছিল। এতিয়া অসমৰ যিসমূহ নতুন জিলা গঠিত হৈছে সেইসমূহ জিলাও ইয়াত অন্তৰ্ভুক্ত হৈছে, দেখা পাইছে এভেইলেবল হৈছে। মোৰ বহুতো ভিউৱাৰ্ছে কমেণ্ট কৰিছিলে যে তেখেতসকলৰ জিলা তেখেতসকলে ইয়াত বিচাৰি পোৱা নাছিল, কিন্তু মই আপোনালোক জনাই দিওঁ এতিয়া নতুনকৈ আপডেট হৈছে। এতিয়া অসমৰ যিসমূহ নতুন জিলা গঠিত হৈছে সেইসমূহ জিলাও এই ৱেবছাইটত আপডেট হৈ গৈছে, দেখা পাইছে। মই আপোনাক দেখুৱাই দিছোঁ, যেনেকৈ ধৰক মাজুলী, চৰাইদেউ, যিসমূহ নতুন ন জিলা গঠিত হৈছে সেইসমূহ জিলাও ইয়াত আপডেট হৈ গৈছে, দেখা পাইছে। মাজুলী ইয়াত দেখা পাইছে, মাজুলী ইয়াত অন্তৰ্ভুক্ত হৈছে, চৰাইদেউ হৈছে। ঠিক তেনেদৰে যিসমূহ নতুন জিলা গঠিত হৈছে সেইসমূহ জিলাৰ নাম আপুনি পাই যাব। মই আপোনালোকক এতিয়া দেখুৱাম আপোনালোকৰ মাটিৰ ৰেকৰ্ড আপোনালোকে কেনেকৈ চাব আৰু কেনেকৈ ডাউনলোড কৰিব। ইয়াৰ বাবে আপোনাৰ যি জিলা হয় আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। মই ইয়াত জিলা ছিলেক্ট কৰি লওঁ শিৱসাগৰ। আপোনাৰ জিলা ছিলেক্ট কৰাৰ পাছত আপোনাৰ যি চাৰ্কল হয় আপুনি চাৰ্কলখন ইয়াত ছিলেক্ট কৰিব। চক্ৰ দেখা পাইছে চাৰ্কল, মই চাৰ্কল দিয়াৰ পৰা ছিলেক্ট কৰি লওঁ। আপোনাৰ যি চাৰ্কল হয় আপুনি ছিলেক্ট কৰি ল'ব। চাৰ্কল ছিলেক্ট কৰাৰ পাছত ইয়াত দেখা পাইছে আপোনাৰ চাৰ্কলৰ অন্তৰ্গত যিমানকেইখন গাঁও থাকিব সকলোবোৰ গাঁৱৰ তালিকা এই ধৰণে ওলাই আহিব আৰু আপোনাৰ যি গাঁও হয় আপুনি ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব। মই ইয়াৰ পৰা গাঁও ছিলেক্ট কৰি লওঁ। গাঁও ছিলেক্ট কৰাৰ পিছত এই ধৰণৰ নতুন এটা পেজ আপোনাৰ সন্মুখত খোল খাব। ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ, ইয়াত জিলা, চক্ৰ আৰু আপোনাৰ গাঁও নাম ওলাব। ইয়াত দেখা পাইছে ফ্ৰেণ্ডছ আপোনালোকে ইয়াত তিনিটা অপশ্যন দেখা পাইছে। ইয়াত প্ৰথমতে আছে চাৰ্চ বাই ডাক নাম্বাৰ,
search by pata number, search by Pattadar name. এ দেখা পাইছে তিনটা অপশন দেখা পাইছে যদি আপোনাৰ মাটিৰ ডাক নম্বৰ আপুনি জানে আপুনি ডাক নম্বৰৰ জৰিয়তে আপোনাৰ মাটিৰ ৰেকৰ্ডছ আপুনি অনলাইন যোগে চাব পাৰিব বা জামাবন্দীখন চাব পাৰিব নাইবা আপোনাৰ পাটা নম্বৰ যদি আপুনি জানে পাটা নম্বৰৰ জৰিয়তে আপোনাক চাব পাৰিব আৰু যদি আপুনি ডাক নম্বৰ আৰু পাটা নম্বৰ নাজানে তেনে ক্ষেত্ৰত আপোনালোকে Pattadar নেমৰ জৰিয়তে অনলাইন যোগে আপোনাৰ মাটিৰ ৰেকৰ্ড কেনেকৈ চাব পাৰিব মই আপোনাক জনাই আছো মই যেহেতু সার্চ বাই Pattadar নেম মই সিলেক্ট কৰিলোঁ সিলেক্ট কৰাৰ পিছত দেখা পাইছে ইয়াত আপোনালোকে এটা কেপচা দেখা পাব মোৰ ক্ষেত্ৰত কেপচাটো বেলেগ থাকিব আৰু আপোনাৰ ক্ষেত্ৰতো বেলেগ থাকিব দেখা পাইছে কেপচাটো যদি আপোনালোকে বুজি নাপায় বক্সত যি ইমেজ থাকিব কেপচাটো যদি বুজি নাপায় আপোনালোকে সোঁফালে থকা চকৰিডালত ক্লিক কৰি কেপচাটো সলাই ল'ব পাৰিব মই কেপচাটো ইয়াত চাই চাই ফিল কৰি লওঁ বন্ধু বান্ধৱীসকল মই কেপচাটো ইয়াত ফিল কৰি ল'লোঁ ফিল কৰাৰ পিছত দেখা পাইছে এণ্টাৰ Pattadar নেম মই যিহেতু Pattadar নেম চিলেক্ট কৰিলোঁ যদিহে আপুনি পাট্টাৰ নাম্বাৰ চিলেক্ট কৰে নাইবা ডাক নাম্বাৰ চিলেক্ট কৰে তেনে ক্ষেত্ৰত আপোনালোকে ডাক নম্বৰ চিলেক্ট কৰিলে ডাক নম্বৰ ইয়াত এণ্টাৰ কৰিব লাগিব যদি পাট্টাৰ নাম্বাৰ চিলেক্ট কৰে পাট্টাৰ নম্বৰ এণ্টাৰ কৰিব লাগিব আৰু মই আপোনাক চাজেষ্ট কৰিম আপুনি যদি ডাক নম্বৰ আৰু পাট্টাৰ নম্বৰ নাজানে তেনে ক্ষেত্ৰত চাৰ্চ বাই Pattadar নেম চিলেক্ট কৰিব আৰু ইয়াত নেম লিখি আপুনি চাৰ্চ কৰিব পাৰিব আৰু লগতে মই আপোনালোকক জনাই দিওঁ আপোনালোকে নেম দেখা পাইছে আপোনাৰ মোবাইলৰ কিৱৰ্ডৰ পৰা লিখিব নোৱাৰিব ইয়াত দেখা পাইছে আপুনি যি কিৱৰ্ড ইয়াত ওলাইছে অনলাইন যোগে এই কিৱৰ্ডতে আপুনি টাইপ কৰি ল'ব আছামিছত দেখা পাইছোঁ ফ্ৰেণ্ডছ ইয়াতে আপোনাৰ নেমটো আপুনি ইয়াত লিখিব লাগিব আৰু দেখা পাইছে আপুনি নেমটো এই আছামিজ কিৱৰ্ড ইয়াৰ পৰা চিলেক্ট কৰি কৰি লিখিব লাগিব দেখা পাইছে আৰু যদি আপোনাৰ নেমত যুক্তাক্ষৰ আছে তেনে ক্ষেত্ৰত আপোনালোকে যুক্তাক্ষৰখিনি সোঁফালে থকা দেখা পাইছে যুক্তাক্ষৰ লিখাৰ সহায়ৰ বাবে ক্লিক কৰিব লাগিব আপোনালোকে ইয়াত ক্লিক কৰিব আৰু আপুনি দেখা পাইছে স্পেচ এতিয়া মাজতে গেপ দিব বিচাৰিছে স্পেচ আপুনি ইয়াত ক্লিক কৰিব স্পেচ দিবলৈ আৰু বেকলৈ যাব বিচাৰিলে আপোনালোকে ইয়াত বেক কৰিব আৰু ক্লিয়াৰ কৰিব বিচাৰিলে আপোনালোকে সোঁফালে থকা ক্লিয়াৰ ইয়াত ক্লিক কৰি আপুনি ক্লিয়াৰ কৰিব পাৰিব আপোনাৰ টেক্সটসমূহ মই যিহেতু ইয়াত এজন ব্যক্তিৰ নাম লিখোঁ ইয়াত দেখা পাইছে Pattadar নেম ইয়াত আপোনাৰ লিখি দিওঁ দেখা পাইছে ফ্ৰেণ্ডছ প্ৰথমতে এণ্টাৰ Pattadar নেম ইয়াত আপুনি ক্লিক কৰি ল'ব ইয়াত বক্সত ক্লিক কৰাৰ পিছত মই স্ক্ৰল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ পিছত আপোনাৰ যি মোবাইলৰ কিৱৰ্ড শ্ব' হ'ব আপোনাৰ মোবাইলৰ কিৱৰ্ডে আপুনি ইয়াত টাইপ কৰিব নোৱাৰিব ইয়াত যোনটো কিৱৰ্ড আপোনালোকে দেখা পাইছে স্ক্ৰীণত সেই কিৱৰ্ডতে আপুনি টাইপ কৰিব লাগিব মই ইয়াত লিখি দিওঁ কদম মই ইয়াত ক চিলেক্ট কৰি ল'লোঁ তাৰপিছত নিণ্টেণ্ডো চিলেক্ট কৰি ল'লোঁ ম চিলেক্ট কৰি ল'লোঁ তাৰপিছত মই দেখা পাইছোঁ ইয়াত অট'মেটিক চাজেষ্ট হৈ যাব আৰু আপোনাৰ নাম যদি থাকে এই গাঁৱৰ তালিকাত তেন্তে অট'মেটিক চাজেষ্ট হৈ যাব দেখা পাইছে কদম কৈৱৰ্ত মই ইয়াত চিলেক্ট কৰি লওঁ ইয়াত দেখা পাইছে আপোনাৰ যদি নেম এইধৰণে আপুনি লিখিলে ইয়াত শ্ব' হৈ যাব আৰু আপোনাৰ নেম আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব মই চিলেক্ট কৰি লওঁ চিলেক্ট কৰাৰ পিছত দেখা পাইছে চিলেক্ট কৰাৰ পিছত ইয়াত দেখা পাইছে চাৰ্চ ইয়াত আপুনি চাৰ্চ কৰি দিব ইয়াত দেখা পাইছে মই কেপচাটো ইয়াত ভুলকৈ এণ্টাৰ কৰি ইয়াত ক সোমাই আছে মই কেপচাটো ইয়াত আকৌ এবাৰ এণ্টাৰ কৰি লওঁ মই কেপচাটো ইয়াত আকৌ নতুনকৈ এণ্টাৰ কৰি ল'লোঁ এণ্টাৰ কৰাৰ পিছত মই সকলোবোৰ ইয়াত চিলেক্ট কৰিলোঁ এতিয়া মই দেখা পাইছে চাৰ্চ ইয়াত মই ক্লিক কৰি দিম চাৰ্চত ক্লিক কৰাৰ পিছত ইয়াত দেখা পাইছে Pattanam ইয়াত দেখা পাইছে Pattanam ওলাই গৈছে তাৰপিছত খেৰাজ ম্যাধি পট্টা ইয়াত দেখা পাইছে আৰু Pattadar নাম দেখা পাইছে Pattadar নেমো আপোনালোকে দেখা পাব আপুনি চিলেক্ট কৰি ল'ব ইয়াত দেখা পাইছে ইয়াত আপুনি ক্লিক কৰি চিলেক্ট কৰি ল'ব মই চিলেক্ট কৰি লওঁ চিলেক্ট কৰাৰ পিছত দেখা পাইছে চি জামাবন্দী ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত দেখা পাইছে আপোনাৰ জামাবন্দীখন আপোনালোকে ইয়াত দেখা পাব ইয়াত দেখা পাইছে ইয়াত জৰি ফুৱা গাঁৱৰ জামাবন্দী ইয়াত দেখা পাইছে ইয়াত আপোনালোকৰ Pattanam দেখা পাইছে আপোনাৰ Pattanam দ তাৰপিছত Pattadar নাম ঠিকনা আপোনালোকে দেখা পাব Pattadar নাম Pattadar পিতাৰ নাম সম্পূৰ্ণ ডিটেইলছ আপোনালোকে এই ধৰণে অনলাইন যোগে অতি সহজে আপোনাৰ মোবাইলবোৰ চাব পাৰিব তাৰপিছত আপোনাৰ মাটিৰ ডাক নম্বৰ দেখা পাইছে ইয়াত 65 আপুনি এই ধৰণে চাব পাৰিব আপোনাৰ মাটিৰ ডাক নম্বৰ আৰু আপোনাৰ এই জামাবন্দীখন আপোনালোকে অনলাইন যোগে আপোনাৰ মোবাইলৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু কেনেকৈ ডাউনলোড কৰিব মই আপোনাক দেখুৱাই আছোঁ দেখা পাইছে ফ্ৰেণ্ডছ এইধৰণে অতি সহজে আপোনাৰ মোবাইল পাই আপোনালোকৰ মাটিৰ ৰেকৰ্ডছ আপোনালোকে অনলাইন যোগে চাব পাৰিব আৰু এই জামাবন্দীখন আপোনালোকে ডাউনলোডো কৰিব পাৰিব আৰু ডাউনলোড কেনেকৈ কৰিব ডাউনলোড কৰিবলৈ হ'লে আপোনালোকে ক্ৰম বাৰ্জাৰ দেখা পাইছে আপোনালোকৰ সোঁফালে ওপৰফালে তিনিটা বিন্দু দেখা পাইছে ইয়াত আপুনি ক্লিক কৰিব মই ইয়াত ক্লিক কৰি দিওঁ ক্লিক কৰাৰ পিছত মই স্ক্ৰল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে শ্বেয়াৰ দেখা পাইছে শ্বেয়াৰ অপশ্যনটো আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত মই স্ক্ৰল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে দেখা পাইছে প্ৰিণ্ট ইয়াত দেখা পাইছে প্ৰিণ্ট ইয়াত আপুনি ক্লিক কৰিব মই ইয়াত ক্লিক কৰি দিওঁ প্ৰিণ্টত ক্লিক কৰাৰ পিছত দেখা পাইছে আপুনি পেপাৰ চাইজ ইয়াৰ পৰা চিলেক্ট কৰি ল'ব পাৰে মই বৰ্তমান লেটাৰে থাকিব দিম আপুনি ক্লিক কৰি এফৰ চাইজো কৰিব পাৰে আপোনাৰ আপুনি যেনেকৈ বিচাৰে সেইধৰণে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে দেখা পাইছে PDF ফাইলত ডাউনলোড হ'ব মই ইয়াত দেখা পাইছে লেটাৰে থাকিব দিম থকাৰ পিছত ইয়াত দেখা পাইছে PDF ইয়াত মই ক্লিক কৰি দিম ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইলৰ আপুনি এটা ফল্ডাৰ চিলেক্ট কৰি ল'ব যোনটো ফল্ডাৰত আপুনি ছেভ কৰিব বিচাৰে মই বৰ্তমান এটা ফল্ডাৰ চিলেক্ট কৰি লওঁ চিলেক্ট কৰাৰ পিছত মই ছেভত ক্লিক কৰি দিম
আৰু এই জামাবন্দীখন মোৰ মোবাইলত ডাউনলোড হৈ গৈছে দেখা পাইছে এই ধৰণে ডাউনলোড কৰিলে পাৰিব আপোনালোকে অতি সহজে আৰু এই জামাবন্দীখন মোৰ মোবাইলত ডাউনলোড হৈ গৈছে আৰু আপোনালোকে এই জামাবন্দীখন ডাউনলোড কৰি কোনোবা কম্পিউটাৰ দোকান গৈ প্ৰিণ্ট আউট কৰি উলিয়াই ল'ব পাৰিব আৰু বন্ধুসকল আপোনালোকে তলত কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাবা আপুনি কোন জিলাৰ পৰা বিলং কৰে আৰু আপুনি আপোনাৰ মাটি ৰেকৰ্ড অনলাইন যোগে চাব পাৰিছে নাই কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব তেন্তে বন্ধুসকল মই আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে যদিহে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো যিমান পাৰে লাইক কৰিব আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু আপোনাৰ যদি কিবা সুধিবলগীয়া আছে তলত কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব আৰু এই ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আসাম টেক টক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন বেলটো অন কৰি দিব কাৰণ মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰিম সেই ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব তেনে বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আকৌ লগ পাম পৰৱৰ্তী ভিডিঅ'ত তেতিয়ালৈ ধন্যবাদ